নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰবাল বৰা। টাউন হাইস্কুলৰ পৰা পৰীক্ষা দিছিলোঁ। মোৰ মুঠ নম্বৰ 5.5। কিয় কান্দিছে সেই কথা জানিবলৈ আপোনালোকে চাব লাগিব ভিডিঅ'টো শেষলৈকে। আৰু এইগৰাকী মাতৃ হৈছে প্ৰবাল বৰাৰ মাতৃ। আৰু প্ৰবাল বৰাই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছে। 6টা বিষয়তে লেটাৰ মাৰ্ক সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা এইগৰাকী হৈছে প্ৰবাল বৰা। আৰু প্ৰবাল বৰাই বোকাখাট টাউন হাইস্কুলৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হোৱা প্ৰবালে আৰ্থিক অনাটনৰ বাবেই উচ্চ শিক্ষা গ্ৰহণৰ পৰা বিৰত হৈ থাকিব নেকি, এই কথা চিন্তা কৰিয়েই মাতৃয়ে কেমেৰাৰ সন্মুখতে উচুপি উঠিছে। কিন্তু পিতৃয়ে দিন হাজিৰা কৰি পোহপাল দিয়া এই প্ৰবালক শিক্ষাৰ গ্ৰহণৰ ক্ষেত্ৰত যে আৰ্থিক অনাটনে বাধা আনিব পাৰে সেই কথা কিন্তু নুই কৰিছে প্ৰবালৰ পিতৃয়ে। মই ৰোমান্স আপডেট ইউটিউব চেনেলৰ ভিউৱাৰসকলক দেখুৱাওঁ আৰু জনাওঁ যে আৰ্থিক অনাটন কোনো কাৰণতেই পঢ়াৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে। তাৰ এই প্ৰমাণ এয়া প্ৰবাল। প্ৰবালে 6টা বিষয়তে লেটাৰ মাৰ্ক সংগ্ৰহ কৰাৰ উপৰিও 2টা বিষয়ত সৰ্বোচ্চ নম্বৰ অৰ্থাৎ 100ৰ ভিতৰত 100 নম্বৰ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। কিন্তু মাক বাপেকৰ এতিয়া চিন্তা উচ্চ শিক্ষা গ্ৰহণ কৰিব কেনেকৈ। এনে সময়তে প্ৰবালৰ ঘৰত উপস্থিত হৈছে বোকাখাটৰ জ্যেষ্ঠ সাংবাদিক ৰত্নেশ্বৰ মৰাং, দিব্যজ্যোতি হাজৰিকা, প্ৰদীপ হাজৰিকা, মাধৱ দত্ত আদি কৰি কেইবাগৰাকীও সাংবাদিক। লগতে উপস্থিত হৈছে বোকাখাটৰ আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠান বেষ্ট একাডেমী। আৰু আপোনালোকক জনাওঁ যে বেষ্ট একাডেমীয়ে প্ৰবাল বৰাৰ 2 বছৰৰ পঢ়াৰ খৰচৰ বাবে দায়িত্ব লৈছে। মই ৰোমান্স আপডেটৰ ভিউৱাৰসকলক জনাই সুখী হ'ম যে প্ৰবালে 6টা বিষয়ত 80কৈ লেটাৰ মাৰ্কছ লোৱাৰ উপৰিও 2টা বিষয়ত 100ৰ ভিতৰত 100 নম্বৰ পাবলৈ সক্ষম হৈছে। মই ৰোমান্স আপডেটৰ ভিউৱাৰসকলক দেখুৱাইছোঁ যে আৰ্থিক অনাটনে কোনো কাৰণতে শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে। আৰু বোকাখাটৰ বেষ্ট একাডেমীয়ে দায়িত্ব ল'লে এইগৰাকী প্ৰবালৰ। আহি থকা দিনবোৰত ৰোমান্স আপডেটৰ সদায় শুভেচ্ছা থাকিব প্ৰবালৰ এই আহি থকা দিনবোৰত। আৰু মই দেখুৱাইছোঁ ৰোমান্স আপডেটৰ ভিউৱাৰসকলক যে আৰ্থিক দৈন্যতাই কোনো কাৰণতে শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে। তাৰ এই প্ৰমাণ দাঙি ধৰিলে প্ৰবালে। পিতৃ মাতৃয়ে অশেষ কষ্টৰে আজিকালি ডাঙৰ দীঘল কৰা এই প্ৰবালৰ মাতৃয়ে কান্দিছে এনেধৰণে। তাইকো পঢ়াব লাগে দেউতাকে, হাজিৰাকৈ ইমানকৈ পঢ়াব নোৱাৰে মই। মানে মই বৰ সুখী হৈছোঁ আপোনালোক যে আগবাঢ়ি আহিছে। মোৰ নাম শ্ৰী দিলীপ বৰা। মোৰ ল'ৰাটোৱে মেট্ৰিক পৰীক্ষাত পাছ কৰাৰ কাৰণে ভাল লাগিলে, নথৈ আনন্দিত হৈছোঁ আপোনালোকৰ কৃপাত, ভগৱানৰ কৃপাত। মই ভাবোঁ দেউতাক হৈ সিহঁতক অলপ মনত পঢ়িবলৈ অকণমান সময় পঢ়িবলৈ কওঁ, ব্যস্ত হৈ পঢ়িবলৈ কওঁ একান্ত মনে, তেতিয়া মই ভাবোঁ সিহঁতে অসাধ্যকো সাধ্য কৰি উত্তীৰ্ণ হৈ যাব পাৰে প্ৰতিশ্ৰেণীতে। সেইটোকে অহৰহ চেষ্টা কৰি থাকোঁ আৰু সেইমতে পঢ়িছে কাৰণে এয়া মুহূৰ্তত আগবাঢ়িব পাৰিছে। এয়াই কৈ মই ধন্যবাদ দিছোঁ আপোনাক। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰবাল বৰা। মই বোকাখাট টাউন হাইস্কুলৰ পৰা পৰীক্ষা দিছিলোঁ। মোৰ মুঠ নম্বৰ 5.5। মই বেষ্ট একাডেমী কলেজ চেনেলখনলৈ বিশেষ ধন্যবাদ জনাইছোঁ, যিহেতু আমাৰ আৰ্থিক অৱস্থা ইমান ভাল নহয়, আমাক 2 বছৰ পঢ়োৱাৰ দায়িত্ব লৈছে। মই চেষ্টা কৰিম যে তেওঁলোকে যেনেদৰে দায়িত্ব লৈছে মই তাৰ ফলাফল দেখাব পাৰোঁ, ভাল ফলাফল দেখাব পাৰোঁ। ছ'চিয়েল ছায়েঞ্চ আৰু ইলেক্টিভ। বোকাহাটৰ ইমান ভাল ফলাফল এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত যি প্ৰবাল বৰাই আমাক দিছে, বোকাহাটবাসী বহুত গৌৰৱৰ কথা। আৰু এনেকৈ যাতে সেই আগন্তক দিনবোৰত যাতে আগুৱাই যাব পাৰে
সেই অনুপাতে আমি বেষ্ট একাডেমি ফেমিলি ফালৰ পৰা বেষ্ট একাডেমি আমাৰ জুনিয়ৰ কলেজ নাওজানত অৱস্থিত। আমি ইয়াৰ সম্পূৰ্ণ যি দুবছৰীয়া যি কাৰ্যকাল আছে যি পঢ়াৰ সম্পূৰ্ণ খৰচ আমাৰ কলেজৰ পৰা ইয়াক বিনামূলীয়া কৰা হৈছে আৰু যাতে হাই ছেকেণ্ডেৰী লেভেলটো সম্পূৰ্ণ বিনামূলীয়া কৰা হৈছে যাতে এডমিশ্যনৰ পৰা আদি কৰি গোটেইখিনি আপোনাৰ শেষলৈকে আপুনি গোটেইখিনি বিনামূলীয়া হ'ব আৰু ইয়াৰ সম্পূৰ্ণ যাতে আৰু ভাল ফলাফল আমি ইয়াক দেখুৱাব পাৰোঁ আমাৰ সহযোগ ইয়াৰ লগত সদায় আছে, ফেমিলিৰ লগত আছে আৰু আগন্তুক দিনবোৰতে আমাৰ সহযোগ একেই থাকিব। বিজ্ঞান শাখাত আমি বিনামূলীয়া কৰা হৈছে।